নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক আটাইয়ে ভালে কুশলে আছে। মই আজি ঘৰত আছোঁ, এইজনী আমাৰ টিকলি। আজি ঘৰৰ পৰা এটা ভিডিঅ' আৰম্ভ কৰিম বুলি ভাবিলোঁ। নকৰে তেনেকুৱা, এইটো কৈ দিয়া সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ বুলি কৈ দিয়া। কোৱা, সমূহ অসমবাসীকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু সকলোৰে যেন দিনবোৰ ৰঙীন হৈ পৰে তাৰে কামনা কৰিলোঁ। কালি আমাৰ গৰু বিহু আছে, আমি আমাৰ গৰু নাই, তাৰপিছত আমি বেলেগৰ পৰা গৰু আনিব লাগিব। অৱশ্যে আমাৰ গৰু নাই, গতিকে কালি আমি গৰু বিহু কেনেকৈ কৰিম, হয়নে? এইটো আমাৰ আইটোৱে কৈছে যে আমি বেলেগৰ পৰা এটা গৰু লৈ আহিম আৰু আমি গৰুটো আনি কেনে আমি গৰু বিহু পালন কৰিম। এইবিলাক আমাৰ ঘৰৰ সদস্য। আৰু ইয়াৰে আগৰ ভিডিঅ'টোত আপোনালোকক দেখাইছিলোঁ যে মই কাপোৰ কিনি আনিছিলোঁ, এই কাপোৰ ঘৰত লৈ আহিছোঁ। ইহঁতে মানে চাবৰ কাৰণে ইমান মানে যোৱাকালিৰ পৰা ইমান মানে চাবৰ কাৰণে ৰৈ আছে। মই কিয় মই এনেই দেখাম ন, মই এটা ভিডিঅ' বনাইহে দেখাম, সেয়েহে মই আজি এই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আৰু এতিয়া মানে কাপোৰবিলাক দেখাম আৰু লগতে আপোনালোকে দেখিছে তথাপি আৰু অলপ ছাৰপ্ৰাইজ আছে, দেখাই আছোঁ। কাপোৰকেইযোৰা ইহঁতে তাৰমানে দেখাই নাই নে, গতিকে ইহঁতে সেই ভিডিঅ' মোৰ ভিডিঅ' চোৱা নাই, ইহঁতৰ মোবাইলত পইচা নাই। এই কাপোৰকেইযোৰা মই ওলাইছোঁ, এয়া কাপোৰকেইযোৰ। এইটো কোনযোৰ ভাল লাগিছে কোৱাচোন তুমি। চব ভাল লাগিছে, তোমাক ৰেড কালাৰ লাগিব হয় নেকি? মই কি পিন্ধিম হয় নেকি? দেচোন খোলা আনবক্সিং, আজি আকৌ নতুনকে আনবক্সিং। ভালকে চাবা নে বস্তুখিনি লাৰি বেজি একদম যা দিয়া পটাপট খোলা, ইমান লেজি, বাপৰে। বিহুৰ বস্তু ভালকে চাইছো একদম। এইযোৰ মই একদম চিলাই তিলাই কৰি আনিছো, চাইড পটি লগাই আনিছো। কেনে ভাল লাগিছে? এইযোৰ যদি তোমাক দিওঁ কেনে লাগিব? তোমাক যদি দিওঁ আৰু ভাল লাগিব। দেখিছা ভাই, দিয়াচোন সেইখন গাত দি লোৱা চাদৰখন, চাদৰ নে সেইখন? ৰাইজ আহোঁ, মস্ত সুবিধা হয় দি আহা, কাপোৰটো দিব লাগে লাগেই আৰু আহ চিলাই কৰি দিব লাগে, মস্ত কৃপন বাপ্পা, মস্ত কৃপন কৈ থলো, মস্ত কৃপন, এক টকা এটা ওলাই নপৰে এনেকুৱা কৃপন। চাওকচোন সৰু বাচ্চা, সৰু বাচ্চাক কাপোৰ দিলে যেনেকুৱা কৰে সেনেকুৱা কৰে, পতি চতি লগাই দিছো আৰু কি লাগে, পইচা বাচা মুঠতে তাহাৰ পইচা বাচাতে থাকে তাহাৰ। এনেকে মানে কি নাভাবাকে গিফ্ট পালে কেনে লাগে? নাভাবাকে গিফ্ট পালে কেনে লাগে? ভাল লাগে আৰু নতুন বছৰ। বাইদেউৰ পৰা পাইছো আৰু ভাল লাগছে। আৰু এইজনী আমাৰ মা, আৰু মাৰ কাৰণে বিশেষ তেনে অনা নাই, দেখাইছোৱে নহয় আগতে চাদৰ এখন দেখাইছিলোঁ,
চাদাখন দিয়াচোন, এ তোমাৰে লিয়ে। কেঁচা লাগা, ভাল লাগছে না বেয়া লাগছে? ইমান ভাল লাগা নাই চাদৰখন, ভালটো আশী সূতা, আশী সূতা যে ঘৰত থকাৰ কাৰণে অলপ শব্দবিলাকৰ ইফাল ইফাল হ'ব আৰু, দুই এটা মানে লিখিত শব্দও কম, আৰু যিহেতু আমি বৰপেটীয়া হয় গতিকে বৰপেটীয়াটো ঘৰত আহিছোঁ যিহেতু আহিবই, গতিকে আপোনালোকে বেয়া যাতে নাপায় আৰু, বাকী ঘৰৰ সদস্যৰ লগত মানে আহি যায় আৰু, আৰু আহিবই সেইটো, আৰু ভালো পাওঁ সেইটো, কিন্তু তাৰ মাজতে আৰু যিহেতু বহুত বছৰ গুৱাহাটীত থাকিলোঁ সেইটো কাৰণ নাপালোঁ, মানে অলপ শব্দবিলাক বেলেগ বেলেগ হৈ যায়, তেনেকুৱা আৰু, খিচিৰি খিচিৰি হৈ গৈছে। একচুৱেলি ভালদৰে ক'ব পাৰিলে ভালেই লাগে, মাহঁত আমাৰ একদম পুৰা বৰপেটীয়া হয়নে, গতিকে চলি যায় আৰু আমাৰ ঘৰত, সেয়া তাইৰ খং চাওকচোন বহুত খং উঠিছে তাইৰ, এইজনী আমাৰ আইজনী, আইজনী আইজনী দিমতো মই তোমাক, তোমাক নিদি কাক দিম মই, কোৱাচোন তোমাক দেখোন মই কিমান বস্তু দিছোঁ, দিছোনে কোৱাচোন, তুমি যি পিন্ধি থাকিলে দেখোন তুমি মোৰে দি পিন্ধা দেখোন, মই দেখোন তোমাক কিমান মৰম কৰোঁ, আহা শুনটো আহা আহা নাপায়, আহা আমি ফুৰিব যাওঁ, আহা আহা, বহুত খং উঠিছে, চবৰে কাপোৰ দেখিলে তাইৰ কাপোৰ নাই যে, সেইকাৰণে বহুত বেছি খং, খং কৰিব নাপায় নহয়, শুনটো মই তোমাক কৈছোঁ দেখোন এতিয়া বজাৰত যাম যে তোমাক কিনি দিম নহয়, হ'বনে এইটো, হা আহা আহা নামি আহা নামি আহা, এইটো পৰি যাবা, আহা দৰ্জাখন মাৰি দিয়া, হাই দিয়া, এইটো নাপায় এতিয়া যামতো আমি বজাৰত, যাবানে যাবানে, যাব ওলা যা, ড্ৰেছ কৰা, ধুনীয়া ড্ৰেছ কৰা, এতিয়া আমি বজাৰত যাম, বজাৰত গৈ আইটোৰ কাৰণে কাপোৰ আনিমে, কুলিয়ে মাতি আছে দেখিছা, এইটো শুনিছানে, কুলিয়ে মাতি আছে, যাওঁ বলা আমাৰ হোম মিনিষ্টাৰ জুবিনৰ প্ৰগ্ৰাম চাই আছে, আৰু আমাৰ মানে বাবাক একো নালাগে, সেইকাৰণে মই এইটো পাউডাৰ এটা দিছোঁ, এইটো পাউডাৰ বিহুৰ গিফ্ট, পাঁচশ এইটো খাই অজবৈজা হৈ থাকিবি, হা হয়তো, অ অ বাবাক তাৰমানে কি আৰু কাপোৰ কানি একো নালাগে, চব আছে, সেইকাৰণে বিহু বুলি আৰু কি দিওঁ মই, এই প্ৰটিন পাউডাৰটোৱে দিলোঁ আৰু, খাই লৈ অলপ ভালে থাকক কিছু বছৰ আৰু ভালকৈ থাকক সেইবাবে, এই জুবিনৰ প্ৰগ্ৰেম চাই আছে টিভিত, বাবাক মানে কাপোৰ চাপোৰ দিব খুজিলে একো নালাগে, এইটো নালাগে সেইটো নালাগে তেনেকুৱাই কৰে, সেইকাৰণে মই মেডিচিনখিনি প্ৰায়খিনি এনেকুৱা দি থাকোঁ আৰু, খাই থাকক ভালে থাকক, ভালে থাকিলে ভাল লাগে, সেয়েহে প্ৰটিন পাউডাৰটো দিলোঁ আৰু, বিহু বুলি মানে বিহুৰ গিফ্ট আৰু তেনেকুৱা নহয়, গতিকে নালাগে যিটো এইটো নালাগে সেইটো নালাগে বুলি ক'ব, গতিকে আৰু নিপিন্ধেও, আনে দিলেও নিপিন্ধে, সেয়া সাংঘাটিক, সেইকাৰণে এইটোকে দি দিলোঁ আৰু, হ'ব আৰু খাই ভালে থাকক, এইটো খং অলপ কমিছেনে, নাপায় এইটো, এতিয়া আমি বজাৰত যাম হয়নে, এইটো এয়া আইটো জোতা চাফা কৰি আছে, আমি বজাৰত যাম, গৈ আইটোক কিবা এটা কিনি দিম, এইটো কি লাগিব কোৱাচোন তোমাক, কোৱা কি লাগিব, কি লাগিব, আমাৰ ছোৱালীটো জকৰ, ও এইটো এইটো কুলি চৰাই, সেয়া কুলি চৰাই, সেয়া কুলি চৰাই চাওক, এই উৰি গ'ল উৰি গ'ল, এইজনী মোৰ ডাঙৰ বাইদেউ, আৰু ডাঙৰ বাইদেউ এইযোৰ কাপোৰ মই দিছিলোঁ, তাই একদম ইমান মানে সেয়া আৰু, নতুন কাপোৰ পালে মানে পিন্ধিবলৈ একেবাৰে উদবাউল হয়, এই চিলাইছে আৰু পিন্ধিছে, এয়া পিন্ধি আহিছে আজি, পৰিয়ালৰ সকলোলৈকে মই কাপোৰ কানি কিনিছিলোঁ, কিন্তু গোটেইখিনি ভিডিঅ' কৰা নহ'ল,
এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ। যদি ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব দেই।